নমস্কার, হ্যালো বন্ধু সকল, আজি মই উপস্থিত আছো আমাৰ নগাঁও নগৰগাঁও ডিংগেটত। মই উপস্থিত আছো ইয়াত, মই দেখা পাইছো লটাৰী খেলাৰ আয়োজন কৰিছে। 100 টকাৰ লটাৰী টিকেট খেলাৰ ডেট হৈছে 22/6/2024 খেলাৰ ডেট। আপোনালোকে ইয়াত আহি পেলাই টিকেট কাটি যাক, 100 টকা, মাত্ৰ 100 টকা। আপোনালোকে 100 টকা দি পেলাই ভাগ্য পৰীক্ষা কৰক। বহুত দামী দামী গাড়ী আছে আৰু স্কুটি আছে, বিভিন্ন ধৰণৰ গাড়ী আৰু স্কুটি আছে। আপোনালোকক গোটেইখিনি দেখাই আছো, আয়োজনখিনি আপোনালোকে বুজিবৰ কাৰণে ভিডিঅ'টো চাই থাকক। মই ভিডিঅ'টো এতিয়া আৰম্ভ কৰি আছোঁ। এই আপোনালোকে দেখাই পাইছে, এইটো হ'ল আমাৰ নগাঁৱৰ ডিংগেট হয়। ডিংগেট কিমান দামী দামী গাড়ীবিলাক দিয়া আছে লটাৰী খেলত, 100 টকা টিকেট মাত্ৰ। ইয়াত দেখাই পাইছে 22/6/2024 খেলাৰ তাৰিখ হৈছে। গাড়ীবিলাক দেখাই পাইছে কিমান দামী দামী গাড়ী। মোৰ ভিডিঅ'টো চাই পেলাই যদি আপোনালোকে ভাল পাইছে, অৱশ্যে এটা লাইক কৰিব আৰু শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰিবলৈ একেবাৰে পাহৰি নালাগিব। ছাবস্ক্রাইব কৰিলে মোৰ ভিডিঅ'টো পাই থাকিব। মই ভিডিঅ' দিয়া টাইপ কৰিলোঁ।